হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ অমিতা আৰু মচুৰ দালিৰে বনোৱা এটা সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। অমিতাৰ চব্জিখন এনেকৈ বনালে খাবলৈ খুবেই সোৱাদ লগা হয় আৰু আগতে যদি আপোনালোকে এনেকৈ অমিতাৰ চব্জি বনোৱা নাই, এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। অমিতা আৰু মচুৰ দালিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা মিডিয়াম চাইজৰ অমিতা লৈছোঁ। অমিতাটো এতিয়া বাকলিখিনি এৰুৱাই সৰু সৰুকৈ কাটি ল'ম। এয়া অমিতাখিনি সৰু সৰুকৈ টুকুৰা কৰি কাটি ল'লোঁ। এইখিনি খুব বেছি ডাঙৰকৈ কাটিব নালাগে। আৰু এই অমিতাখিনি পানীৰে মই এবাৰ ভালদৰে ধুই লৈছিলোঁ। আৰু লগতে এয়া এটা মিডিয়াম চাইজৰ আলু টুকুৰা কৰি কাটি লৈছোঁ। এই চব্জিখনত আপোনালোকে আলু দিব নিবিচাৰিলে অকল অমিতাৰেও বনাব পাৰে। এইফালে এয়া আধা কাপ মচুৰ দাইল পানীত 2 ঘণ্টামান ভিজাই থৈ দিছিলোঁ। এতিয়া এইখিনি কোমল কোমল হৈ পৰিছে। এই মচুৰ দাইলখিনি এতিয়া মিহিকৈ এটা পেষ্ট বনাই ল'ম। দালিখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত এনেকৈ মিহিকৈ পেষ্ট বনাই ল'লোঁ। আৰু এয়া 2 চামুচ কেঁচা পিঠাগুড়ি ইয়াতে দি লৈছোঁ। অলপ হালধি দিছোঁ আৰু নিমখ অলপ সোৱাদ অনুসৰি দি দিলোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই ল'ম। এই মচুৰ দাইলৰ পেষ্টখিনি মই বৰ বনাবলৈ ব্যৱহাৰ কৰিম। অলপ পিঠাগুড়ি বা চাউলৰ গুড়ি দি ল'লে মচুৰ দাইলৰ বৰখিনি ধুনীয়া মচমচীয়া হ'ব। কিন্তু আপোনালোকে যদি পিঠাগুড়ি নাথাকে তেতিয়া অকল দালি ব্যৱহাৰ কৰিয়েই বৰকেইটা বনাব পাৰিব। এতিয়া এইখিনি ৰাখি দিম। এইফালে কেৰাহী এটা গেছত বহুৱাই দিছোঁ। ইয়াতে 1.5 চামুচ পাঁচফোৰণ দি ল'লোঁ। এই পাঁচফোৰণখিনি গেছৰ কম জুইত শুকানে 2 মিনিটমান ভাজি ল'ম। এয়া পাঁচফোৰণখিনি ভজা গৈ সেমেকা ভাৱটো নোহোৱা হৈ আহিছে। এইখিনি প্লেট এখনত উঠাই লৈছোঁ। এই পাঁচফোৰণখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত গুড়ি কৰি ল'ম। এইখিনি পাঁচফোৰণখিনি মই এনেকৈ মিহিকৈ গুড়ি কৰি ল'লোঁ। এই পাঁচফোৰণৰ গুড়িখিনি মই পিছত চব্জিখনত দিবলৈ ব্যৱহাৰ কৰিম। এইফালে কেৰাহীটোত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। আৰু এতিয়া মচুৰ দাইলৰ পেষ্টখিনি অলপ অলপকৈ তেলখিনিত দি ল'ম। বৰকেইটা অলপ সৰু সৰু চাইজত দি লৈছোঁ। আৰু এইখিনি এতিয়া অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম। এয়া বৰখিনি ভজা গৈ মচমচীয়া হৈ পৰিছে। এইখিনি তেলৰ পৰা প্লেট এখনত উঠাই ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। বৰকেইটা এতিয়া অলপ ঠাণ্ডা হ'বলৈ দিম। বৰ ভাজি ৰৈ যোৱা তেলখিনিতে অমিতা আৰু আলুখিনি দি ল'লোঁ। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া অকণমান হালধি দি দিছোঁ। লগতে অলপ নিমখ দি দিলোঁ। অমিতা আৰু আলুখিনি এতিয়া অলপ ভাজি ল'ম। অমিতাৰ চব্জিখন বনোৱাৰ আগতে অমিতা আৰু আলুখিনি এইদৰে অলপ ভাজি ল'লে চব্জিখন খাবলৈ সোৱাদ লগা হয়। এতিয়া এইখিনি অলপ ঢাকনি লগাই 6 মিনিটমান ৰাখি দিম। গেছৰ ফ্লেমটো কমাই থৈছোঁ। 6 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া অমিতা আৰু আলুখিনি ভালদৰে ভজা হৈ গৈছে আৰু এইখিনি অলপ অলপ সিজিও গৈছে। এতিয়া অমিতাখিনি তেলৰ পৰা উঠাই ল'ম। অমিতা ভজা তেলখিনিতে চব্জিখন বনাবলৈ আৰু অলপমান তেল দি লৈছোঁ। তেলখিনি গৰম হৈ আহিছে। এয়া আধা চামুচ জিৰা গুটি দি দিলোঁ। তেজপাত এটা দিছোঁ আৰু 2টা শুকান জলকীয়া দিলোঁ। এইখিনি অলপ লৰাই দিছোঁ। আৰু এতিয়া ইয়াতে মিহিকৈ কাটি লোৱা 2টা পিঁয়াজ দি ল'লোঁ। এই পিঁয়াজখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'ম। এয়া পিঁয়াজখিনি ভজা গৈ ৰঙচুৱা হৈ আহিছে। এয়া 1 চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এতিয়া গোটেইখিনি কেঁচা গোন্ধটো যোৱালৈ আৰু অলপ ভাজি ল'ম। পিঁয়াজ আৰু আদা নহৰুখিনি ভজা হৈ গৈছে। এয়া এটা মিহিকৈ কাটি লোৱা বিলাহী ইয়াতে দি ল'লোঁ। নিমখ অলপ সোৱাদ অনুসৰি দি দিছোঁ। এই বিলাহীখিনি অলপ সিজি অহালৈ এইখিনি ভাজি ল'ম। 2 মিনিটমান পিছত বিলাহীখিনি ভজা গৈ সিজি আহিছে। এতিয়া ইয়াতে বাকী গুড়ি মছলাখিনি দি ল'ম। এয়া হালধি আধা চামুচ দিছোঁ। আধা চামুচ জিৰা গুড়ি দিলোঁ। ধনিয়া গুড়ি আধা চামুচ দিছোঁ। আধা চামুচ কাশ্মীৰী জলকীয়া গুড়ি দিছোঁ। এয়া মছলাখিনি 2 চামুচমান পানী দি ল'লোঁ। এতিয়া এইখিনি 2 মিনিটমান ভাজি ল'ম। এয়া আমাৰ মছলাখিনি ভজা গৈ তেলখিনি ওলাই আহিছে। আগতে ভাজি থোৱা অমিতাখিনি ইয়াতে দি ল'লোঁ। এতিয়া গোটেইখিনি ভালদৰে মিলাই আৰু 2 মিনিটমান ভাজি ল'ম। অমিতাখিনি মছলাৰ লগত ভালদৰে ভাজি ল'লোঁ। আৰু এয়া অলপ গৰম পানী চব্জিখনত দি লৈছোঁ। ভালদৰে এবাৰ পানীখিনি মিলাই ল'ম। এতিয়া কেৰাহী ঢাকনিখন লগাই 8 মিনিটমান এইখিনি উতলিব দিম। এইফালে এয়া আমাৰ ভাজি থোৱা বৰখিনি ঠাণ্ডা হৈ পৰিছে। এইখিনি এনেকৈ অলপ টুকুৰা টুকুৰা কৰি ভাঙি লৈছোঁ। বৰকেইটা এনেকৈ ভাঙি লৈ চব্জিখনত দিলে খাবলৈ বৰ সোৱাদ লগা হয়। এই বৰখিনি এতিয়া চব্জি দিবলৈ ব্যৱহাৰ কৰিম। 8 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ।
অমিতাখিনি এবাৰ চাই লওঁ এয়া দেখিছেনে অমিতাখিনি ভালদৰে সিজি গৈছে আৰু এইখিনি ভাঙি থোৱা বৰৰ টুকুৰাখিনি চব্জিখনত দি ললোঁ এতিয়া এইখিনি আৰু 2 মিনিটমান উতলিব দিম 2 মিনিটমান উতলাৰ পিছত এয়া 3টামান কেঁচা জলকীয়া চব্জিখনত দি ললোঁ মিহিকৈ ৰুকি লোৱা আদা আধা চামুচ দিছোঁ এয়া জালুকৰ গুড়ি আধা চামুচ দিলোঁ আৰু এইখিনি আগতে যে বনাই থৈছিলোঁ পাঁচফোৰণৰ গুড়িখিনি সেইখিনিও দি ললোঁ গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ এনেকৈ বনোৱা অমিতাৰ চব্জিখনত শেষত অলপ পাঁচফোৰণৰ ভজা গুড়ি দি ল'লে খাবলৈ খুব ধুনীয়া এটা গোন্ধ আহে আৰু এই আমাৰ টেষ্টি অমিতাৰ চব্জিখন বনোৱা হৈ গৈছে গেছটো অফ কৰি দিছোঁ চব্জিখন মই অলপ এনেকৈ থুপথুপিয়াকৈ ৰাখি দিছোঁ গৰমে গৰমে অমিতা আৰু দালিবৰৰ চব্জিখন পৰিৱেশন কৰিছোঁ আপোনালোকে কেতিয়াবা অমিতাৰ চব্জিখন এনেকৈ এবাৰ বনাই চাব পাৰে সঁচাকৈ এই চব্জিখন দালি আৰু ভাতৰ লগত খাবলৈ খুবেই সোৱাদ লাগে আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে